টাই আহোমসকলৰ পৰম্পৰাগত সামাজিক উৎসৱ মেডাম মেফি। মেডাম মেফিৰ অৰ্থ হ'ল মে মানে তৰ্পণ, দাম মানে মৃতক আৰু ফি মানে হ'ল মৃতকৰ দেও। স্বৰ্গদেউ চাউলুং চুকাফাৰ দিনৰে পৰাই চলি অহা এক সামাজিক পৰম্পৰা ধৰি ৰাখি মঙলবাৰৰ দিনটোত ৰাজ্যৰ বিভিন্ন প্ৰান্তত টাই আহোম জনগোষ্ঠীয় লোকসকলে পালন কৰিলে এই মেডাম মেফি উৎসৱ। পূৰ্বপুৰুষসকলক স্মৰণ কৰি দেশ জাতিৰ মংগলৰ হকে এই মেডাম মেফি উৎসৱৰ আয়োজন কৰা হ'ল বৃহত্তৰ গুৱাহাটী কেন্দ্ৰীয় উদযাপন সমিতিৰ উদ্যোগত। মুকলি সভাত অংশগ্ৰহণ কৰিলে ৰাজ্য চৰকাৰৰ মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই। মেডাম মেফি গোটেই সমগ্ৰ অসমতে আজি উদযাপিত হৈছে আৰু এই উদযাপন প্ৰতিটো অনুষ্ঠানতে আমাৰ চৰকাৰৰ মন্ত্ৰীসকল বা অন্যান্য বিশিষ্ট ব্যক্তিসকল থকাৰ কাৰণে চেষ্টা কৰিছে। গতিকে আমাৰ লক্ষ্যটো হ'ল যে এই মেডাম মেফিৰ জৰিয়তে আহোম জনগোষ্ঠীৰ তেখেতসকলৰ পূৰ্বপুৰুষৰ প্ৰতি শ্ৰদ্ধা নিবেদন কৰে আৰু এই পৰম্পৰা আহোম জনগোষ্ঠীৰ লগত আজি অসমৰ আন জনগোষ্ঠীসমূহ সমন্বয়ৰ মাজেৰে কামসমূহ আগবাঢ়িছে আৰু এই সমন্বয়টো আমাৰ অসমীয়া জাতিৰ কাৰণে শুভৰ লক্ষণ আৰু এই সমন্বয়টো সদায় ৰক্ষা কৰিব লাগে। একেদৰে খাৰগুলিতো আহোমসকলৰ পৰম্পৰাগত ৰীতি নীতিৰে মেডাম মেফি উদযাপন কৰা হ'ল, য'ত মুখ্য অতিথিৰূপে উপস্থিত থাকি গুৱাহাটী উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ কটেশ্বৰ সিঙে টাই আহোমসকলৰ পূৰ্বপুৰুষক স্মৰণ কৰিলে। পৰম্পৰাগতভাৱে আমাৰ পৰম্পৰা যিটো ৰীতি নীতি, সেই ৰীতি নীতি পালন কৰি আমি এই মেডাম মেফি উদযাপন কৰি আহিছোঁ আৰু আজিও তাৰে অংশ হিচাপে আমি আমাৰ প্ৰথম কাৰ্যসূচী পতাকা উত্তোলন, মৈদাম তৰ্পণ, তাৰপাছতে মেডাম মেফিৰ মেইন পূজাভাগ ইয়াতে আজি পাতিছোঁ আৰু আমি এটা কথা গৌৰৱ অনুভৱ কৰিছোঁ, গুৱাহাটী উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশে আজি আমাৰ ইয়াতে মুখ্য অতিথি হিচাপে আহিছে। ডিব্ৰুগড়ৰ টাই শিক্ষা আৰু সাংস্কৃতিক কেন্দ্ৰত 56 সংখ্যক মেডাম মেফিত পৰিলক্ষিত হ'ল এনে পৰিৱেশ। পুলিন পুথাওসকলক স্মৰণ কৰি আমগুৰিৰ চামগুৰিস্থিত মৈদাম প্ৰাংগণত মেডাম মেফি উদযাপন কৰা হ'ল। টাই আহোম ছাত্ৰ সন্থাৰ উদ্যোগত অঞ্চলটোৰ আহোম সম্প্ৰদায়ৰ ৰাইজে পালন কৰিলে মেডাম মেফি। দেৰগাঁৱৰ সমীপৰ কাকডুঙাৰ মেডাম মেফিৰ অনুষ্ঠানস্থলীত আহোম জনগোষ্ঠীয় লোকসকলে পৰম্পৰাগত সাজপাৰ পিন্ধি মেডাম মেফিত অংশগ্ৰহণ কৰিলে। এই মেডাম মেফিৰ তাৎপৰ্য হৈছে সৌৰযুগত নদ নদী পাহাৰ ভৈয়াম বিদ্যাৰ অধিকাৰীৰ লগতে অপশক্তি ৰাখীন বাসী নাতৰিবলৈ অৰ্পণ কৰা হয় বিভিন্ন নৈবেদ্যৰ লগতে পৰম্পৰাগত পানীয় লোকলাও। একেই পৰিৱেশ ঢকুৱাখনাত। ঢকুৱাখনাত বিধায়ক নৱ কুমাৰ দালে সাংসদ প্ৰদান বৰুৱাকে প্ৰমুখ্য কৰি বহু বিশিষ্ট ব্যক্তি উপস্থিত আছিল। ঢকুৱাখনাৰ টাই সাংস্কৃতিক গৱেষণা আৰু বিকাশ কেন্দ্ৰত আয়োজিত হৈছিল এই মেডাম মেফিৰ অনুষ্ঠান। ধেমাজিৰ মেডাম মেফিত অংশগ্ৰহণ কৰিলে শিক্ষামন্ত্ৰী ডাক্টৰ ৰণোজ পেগুৱে। হাবুঙত আয়োজন কৰা এই উৎসৱত পবিত্ৰ হাবুঙৰ চাও চেং ৰেণত পূজা অৰ্চনা আগবঢ়াই মন্ত্ৰী পেগুৱে ৰাজ্যবাসীৰ মংগল কামনা কৰিলে। গোলাঘাটৰ সমন্বয় ক্ষেত্ৰৰ পৰা মেডাম মেফি উপলক্ষেই উলিওৱা হ'ল সাংস্কৃতিক শোভাযাত্ৰা, য'ত অংশ ল'লে মহময়ী অভিনেত্ৰী অমৃতা গগৈ, মুন্মী কলিতা, ৰাজীৱ কৌৰ লগতে স্থানীয় এদল লোকে। যোৰহাটৰ জয়াভৱনত টাই আহোমসকলৰ পবিত্ৰ উৎসৱ আৰু পুৱা শোভাযাত্ৰা কৰি ৰজা মৈদামলৈ উলিওৱা হ'ল বিশেষ শোভাযাত্ৰাৰ কাৰ্যসূচী। যোৰহাটৰ এই চুকাফা সমন্বয় ক্ষেত্ৰত আয়োজিত মেডাম মেফিত অংশ ল'লে ৰাজ্য চৰকাৰৰ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে। আজি অসমত ঘটি থকা যিখিনি অসুখীয় অপ্ৰীতিসমূহ নাশ হৈ যাতে এটা সুন্দৰ পৰিৱেশ সৃষ্টি হয় তাৰ কাৰণে আজিৰ দিনটোত আমি ফ্ৰাতা আলঙৰ ওচৰত আমি প্ৰাৰ্থনা জনাইছোঁ। ইয়াৰ উপৰিও কামপুৰ, খুমটাই, লাকুৱা, মৰাণ,
মৰিগাঁও, নাহৰগতীয়া, হাপেখাতি, চিলাপথাৰ, তিনিচুকীয়াতো মেডাম মেফিৰ সুকীয়া সুকীয়া কাৰ্যসূচী। হাপেখাতিত পুৱাই মৌলুসকলৰ দ্বাৰা দাম্ভী পূজা অৰ্চনাৰ পিছতেই পৰম্পৰাগত খাদ্য সম্ভাৰৰো পৰিৱেশন হয়। ঐতিহাসিক চৰাইদেউ মৌদাম আৰু লাকুৱাৰ আমলখি দেওশালতো মেডাম মেফি এনেকৈয়ে উদযাপন কৰা হয়। আটাচুৰ উদ্যোগত আৰু স্থানীয় ৰাইজৰ সহযোগত চৰাইদেউৰ এই অনুষ্ঠানত আঠখন মেহেঙা অৰ্থাৎ শৰাই পাতি লেংদন দেৱতাকে ধৰি আঠজন ফিক উপাসনা কৰা হয়। আনপিনে আমলখি দেওশালত আয়োজন কৰা মেডাম মেফিত উপস্থিত থাকে মন্ত্ৰী যোগেন মোহন। ব্যুৰো ৰিপৰ্ট, DY 365।